ডিব্ৰুগড়ৰ এখন চৰকাৰী বিদ্যালয়ৰ অনুন্নত ফলাফল প্ৰদৰ্শনক লৈ আচম্বিত কৰি তুলিছে শৈক্ষিক মহলক। ডিব্ৰুগড় চহৰৰ উপকণ্ঠ চাউলখোৱা উচ্চ মাধ্যমিক বিদ্যালয়খনে দেখুওৱা অনুন্নত ফলাফল প্ৰদৰ্শনৰ খবৰ বিয়পি পৰাৰ পিছতেই অভিভাৱকসকলৰ লগতে প্ৰাক্তন শিক্ষাৰ্থীসকলে উত্তেজিত হৈ পৰিছে। এইবাৰ বিদ্যালয়খনৰ পৰা মেট্ৰিক পৰীক্ষাত 69 জন অৱতীৰ্ণ হৈছিল, কিন্তু মাত্ৰ 1 জন পৰীক্ষাৰ্থীয়েহে উত্তীৰ্ণ হ'বলৈ সক্ষম হয় হাইস্কুল শিক্ষান্ত পৰীক্ষাত। দ্বিতীয় বিভাগত উত্তীৰ্ণ হোৱা ছাত্ৰজন হৈছে ইৰ্ষাদ আলী। ছাত্ৰজনক লৈ সন্তুষ্ট হৈ থাকিবলগীয়া হোৱা বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে এই সন্দৰ্ভত কয়, কোভিড পৰিস্থিতিৰ বাবে বেয়া হৈছে বিদ্যালয়খনৰ ফলাফল। তদুপৰি ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক নাই বুলি গা এৰা মন্তব্য দিলে প্ৰধান শিক্ষয়িত্ৰী দীপালী হাজৰিকাই। নৱম আৰু দশম শ্ৰেণীত প্ৰায় 101 জন আছে ছাত্ৰ ছাত্ৰী। ইয়াৰ বিপৰীতে 7 গৰাকী শিক্ষক শিক্ষয়িত্ৰীয়ে শিক্ষাদান কৰে বিদ্যালয়খনত। ডিব্ৰুগড়ৰ পৰা ফাৰহানা চুলতানা, News 13। ৰিজাল্ট আমাৰ এবাৰ বৰ দুখজনক। মোৰ চাকৰি লাইফত কিন্তু এনেকুৱা হোৱা নাই। আমি বৰ মানে দুখিত এইটো বিষয়ে জনাবৰ কাৰণে। আমাৰ APA হৈছিলে 69টা, তাৰ ভিতৰত 1জনহে ওলাই গ'ল ছেকেণ্ড ডিভিজনত, 50+% মানে। বাকীখিনি ল'ৰা ছোৱালী পাছ কৰিব লাগিছিলে মোৰ হিচাপত। 10জনমান আমি চকু কাণ মুদি ছেকেণ্ড ডিভিজন যাব বুলি ভাবিছিলোঁ। হয়তো চেণ্টাৰটো নতুন চেঞ্জ হোৱাৰ কাৰণে কি হ'ল সেইটোও হ'ব পাৰে। 2 নম্বৰ হ'ল যে কোভিডৰ যিটো প্ৰভাৱ, এতিয়া আমি পষ্ট কোভিড বুলিয়ে ক'ব লাগিব। এতিয়া পষ্ট কোভিডৰ প্ৰভাৱটোৱে আমাক ভালকৈ মানে ঘাইল কৰি থৈ গৈছিলোঁ। কাৰণ অনলাইন ক্লাছবিলাক আমি কৰিছিলোঁ, কিন্তু অনলাইন ক্লাছত আমাৰ ল'ৰা ছোৱালীয়ে যিমান এটেণ্ড হ'ব লাগে, 69টা ষ্টুডেণ্টৰ ভিতৰত আমাৰ 12টাহে এটেণ্ড হয়। ধৰি লওক মাতি মাতি আমি এটেণ্ড কৰিবলগীয়া হয়। কাৰোবাক আকৌ মোবাইল নাই কিছুমানৰ মোবাইল থাকিলে গাৰ্জেণ্টে লৈ যায়। এতিয়া এনেকুৱা পৰিস্থিতিত আমি তেওঁলোকক পঢ়াবলগীয়া হ'ল। তাৰোপৰি তাহাঁতি ক্লাছ 9ত একেবাৰে ক্লাছ কৰিবলৈ সুবিধা নাপালেই, ফুল্লি তেওঁলোকে বন্ধ হৈ থাকিলে তেওঁলোকৰ।